অসমৰ অন্যতম বৃহৎ APSC কেলেংকাৰী পোনপ্ৰথমবাৰ এই APSC কেলেংকাৰী পোহৰ লাগিছিল 2016 চনত আৰু আমি এই মুহূৰ্তত আপোনালোকক দিবলৈ বিচাৰিছো এই APSC কেলেংকাৰীৰ 8 বছৰীয়া 10টা পেজ তথ্যখিনি এই ধৰণৰ পোনপ্ৰথমবাৰ 2016 চনত APSCৰ প্ৰাৰ্থী ডক্টৰ অংশুমিতা গগৈৰ ডিব্ৰুগড় থানা তেওঁ গোচৰ এটা দাখিল কৰিছিল আৰু তাৰ পিছতে APSC কেলেংকাৰীৰ এই গোটেই মুখা এখন এখনকৈ খোল খাই গৈ থাকিল প্ৰথমে 2016 চন APSCৰ প্ৰাৰ্থী ডক্টৰ অংশুমিতা গগৈৰ ডিব্ৰুগড় থানাত গোচৰ আৰু তাৰ পিছত APSCৰ নিযুক্তিৰ বাবে ধন লোৱাৰ অভিযোগ ডক্টৰ অংশুমিতা গগৈ উত্থাপন কৰিছিলে ধন লোৱাৰ অভিযোগত 10 লাখ টকাসহ নৱকুমাৰ পাটিৰক হাতে লুটে গ্ৰেপ্তাৰ কৰা হৈছিলে নৱকুমাৰ পাটিৰ তেওঁ আছিল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এজন অভিযন্তা তাৰপিছত আহিছোঁ 2016 চনৰ 27 অক্টোবৰত 2016ৰ নৱকুমাৰ পাটিৰক কৰা হৈছিল গ্ৰেপ্তাৰ তাৰপিছত নৱকুমাৰ পাটিৰৰ স্বীকাৰোক্তিৰ ভিত্তিত মাবুদ আলী চৌধুৰীক গ্ৰেপ্তাৰ কৰা হৈছিল এতিয়া আমি আন এটা কথালৈ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ আৰু সেয়া হৈছে 2015 চনতে এয়া 2016 চনৰ এইখিনি কথা কিন্তু 2015 চনতে গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰাকেশ পালৰ যি APSCৰ তেতিয়া অধ্যক্ষ আছিলে ৰাকেশ পালৰ সম্পত্তিৰ তদন্তৰ নিৰ্দেশনা দিয়া হৈছিল এতিয়া পুনৰ 2016ৰ সেইখিনি কথালৈ আহিছোঁ 2016ত সোণোৱাল চৰকাৰৰ তদন্ত কমিটি গঠন সোণোৱাল চৰকাৰ তেতিয়া তদন্ত কমিটি এখন সোণোৱাল চৰকাৰে গঠন কৰিছিল তাৰপিছত 2016ৰ 4 নৱেম্বৰ আছিল সেই দিনটো যেতিয়া গ্ৰেপ্তাৰ হৈছিল APSCৰ অধ্যক্ষ ৰাকেশ পাল আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্তত উন্মোচিত হৈছিলে ৰাকেশ পালৰ আচলতে গোটেই কেলেংকাৰীৰ ভয়াৱহ কিছু তথ্য APSCৰ অধ্যক্ষ আৰু সদস্য কেলেংকাৰী জড়িত থকাৰ যি তথ্য সেয়া তথ্য উন্মোচিত হৈছিল তাৰপিছত 2016ৰ 9 নৱেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিল APSCৰ সদস্য ডক্টৰ ছামেদুৰ ৰহমানক আৰু এই ছামেদুৰ ৰহমানৰ গাড়ী চালককো তেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গাড়ী চালককো ডিব্ৰুগড় আৰক্ষীৰ গ্ৰেপ্তাৰ গাড়ী চালকক আৰু তাৰপিছত এতিয়া আহিছোঁ 2016ৰ 11 নৱেম্বৰ দিনটোলৈ যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল পবিত্ৰ কৈবৰ্তক 2016ৰে 28 নৱেম্বৰত এটাৰ পিছত এটাকৈ আচলতে তাৰিখ যিধৰণে পাৰ হৈছে 2016ৰ 28 নৱেম্বৰত তেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল APSCৰ সদস্য বসন্ত কুমাৰ দলে আৰু 2016ৰ 22 ডিচেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিলে আব্বাছ আলী আহমেদ আৰু ছৈয়দ মোছৰফ হুছেইনক এতিয়া 2017ৰ কথাখিনিলৈ আহিছোঁ 2017ৰ জুন মাহত ডিব্ৰুগড়ৰ ASP সুৰজিৎ সিং পানেছৰৰ নেতৃত্বত তদন্তখিনি আৰম্ভ হৈছিল পানেছৰৰ অভিযানত 241গৰাকীকৈ উত্তৰ বহী 41গৰাকীকৈ প্ৰাৰ্থীৰ উত্তৰ বহী সংগ্ৰহ কৰা হৈছিলে আৰু তাৰে 25জনক পুনৰ পৰীক্ষাত বহিবলৈ দিয়া হৈছিল প্ৰাৰ্থীক কিছু কাগজত লিখিবলৈ দিয়া হৈছিল প্ৰাৰ্থীৰ হাতৰ আখৰ নিমিলাত ওলাই পৰিছিল জুলুঙাৰ মেকুৰী 15ৰ পৰা 20 লাখ টকা দি চাকৰি একো একোটা লোৱাৰ তথ্য উদ্ঘাটন হৈছিল এতিয়া আহিছোঁ 2013 চনৰ সেই কথাখিনিলৈকে যে 2013 চনৰ যি পৰীক্ষা 13 চনৰ বেটছৰ মুঠ 39জনক গ্ৰেপ্তাৰ কৰিছিল তদন্তকাৰী আৰক্ষীৰ তদন্তৰ সময়তে ওলাই পৰিছিল 2014 চনতো APSC কেলেংকাৰী ঘটা কথাটো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে 2014 চনৰ বেটছৰ 21জনকৈ প্ৰাৰ্থীক আৰু তাৰপিছত 2013 আৰু 14 বেটছৰ 57জন প্ৰাৰ্থীক 57জনক চাকৰিৰ পৰা বৰ্খাস্ত কৰে ধৃত অভিলেখা বৰুৱাসহ ইয়াৰে 3জনক ৰাজসাক্ষীও কৰিছিলে গোটেই গ্ৰেপ্তাৰ কৰা সেই প্ৰাৰ্থীসকলৰ মাজত অভিলেখা বৰুৱাসহ 3জনক ৰাজসাক্ষী কৰিছিল আৰক্ষীয়ে তাৰপিছত অভিলেখা বৰুৱা তেওঁ হৈছে শৰীৰ চৰ্চাবিদ বিজিত গগৈৰ পত্নী অধিবক্তা অক্ৰাম প্ৰশান্ত সিঙে গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁ এখন আবেদন কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিলে 2013 বেটছৰ APSC কেলেংকাৰীৰ ন্যায়িক তদন্ত বিচাৰি তেওঁ তেতিয়া আবেদন কৰিছিলে সিঙৰ সেই আবেদন আছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে ন্যায়িক তদন্তৰ নিৰ্দেশনা জাৰি কৰিলে আৰু অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত চৰকাৰৰ এই ন্যায়িক আয়োগ গঠন হ'ল তাৰপিছত এতিয়া পিছৰ পৰ্যায়খিনিলৈকে 2022 চনলৈ আহিছোঁ 2022 চনত এপ্ৰিলত আয়োগৰ তদন্ত প্ৰতিবেদন দাখিল তাৰপিছত 2014ৰ যি বেটছ 14ৰ বেটছৰ কেলেংকাৰী তদন্তও বিপ্লৱ কুমাৰ শৰ্মাক দায়িত্ব অৰ্পণ কৰা হ'ল অক্টোবৰত বিপ্লৱ কুমাৰ শৰ্মা আয়োগে 2014ৰ বেটছৰ কেলেংকাৰী তদন্ত প্ৰতিবেদন দাখিল কৰে প্ৰতিবেদনত কি আছিলে সেইখিনি কথা কম এতিয়া 2013 চনৰ যি পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল এই প্ৰতিবেদনখনত আয়োগে উল্লেখ কৰিছে যে 2013 চনৰ পৰীক্ষাত ব্যাপক খেলিমেলি হৈছিলে সেই তথ্য ইতিমধ্যে পোৱা গৈছে উত্তৰ বহী বিসংগতি নম্বৰ তালিকাৰ বিসংগতি আছিল নম্বৰ তালিকাত অভাৰলেপিং আছিল পৰীক্ষাত
উত্তর বহির ক্ষেত্র পরীক্ষা উকা বহি দাখিল এই ধরনের কথাবর পোহর আহিছিল আর এই চৌত্রিশ জন প্রার্থীর নম্বর তালিকা উত্তর বহিত খেলি মেলি আছিল যি চৌত্রিশ জনের বিরুদ্ধে এটা অভিযান আরম্ভ হয়েছে দুজনক ইতিমধ্যে গ্রেপ্তার করেছে আর এই নম্বর তালিকা উত্তর বহির খেলি মেলি প্রামাণিক তথ্য উল্লেখ করা আছিল প্রতিবেদন 2013 চনের পরীক্ষার বাতিলর পরামর্শ আয়োগে দিছিলে APSC পরীক্ষা নিয়ন্ত্রকর ভূমিকাটো তাত কিছু সন্দেহ কোয়া হয়েছিল সন্দেহর আঙুলি আছিলে তাত আর পরীক্ষা নিয়ন্ত্রক আছিল তেতিয়া নন্দবাবু সিং 2014 চনের পরীক্ষাত আনহাতে নন্দবাবু সিংর আত্মীয়র তেওঁ স্থান লাভ করেছিল আর এয়া আছিল সেই আট বছরিয়া দশটা বেস আট বছরে কোনটো তারিখত কিখিনি ঘটনা ঘটিছিল আর কেনেকৈ তদন্ত প্রতিবেদন আগবাড়িছিল কেনেকৈ তদন্ত প্রক্রিয়া আগবাড়িছিল আর কোনখিনি সময়ত কি ধরনের প্রতিবেদন আহিল আর প্রতিবেদনত কি উল্লেখ হলে গোটেইখিনি কথা আট বছরিয়া এই তদন্ত প্রক্রিয়া এতিয়া চলি আছে আর আজির দিনটো আটাইতকৈ গুরুত্বপূর্ণ কথাটো হয়েছে যে চৌত্রিশ জনের বিরুদ্ধে অভিযান আরম্ভ হয়েছে দুজনক ইতিমধ্যে গ্রেপ্তার করা হয়েছে